Hello everyone and welcome to Only Competition APSC. Good afternoon everyone. Gayatri, Pulki, Sani, Ankur, good afternoon. So let's start. Today, Central Information Commission. CIC. Smita, good afternoon. So Central Information Commission. Acha, before this, যোনখিনি APSC CC দিবা যোৱাকালি UPSC প্ৰিলিমছ হৈ গৈছে সো পেপাৰখন চাইছা প্ৰিলিমছৰ পেপাৰখন চাইছা নে হাউজ ইট মাথা ওপৰতে গ'ল কিয় ৰিভিউ চাইছিলো মাথাৰ ওপৰতে গ'ল কেলে মাথাৰ ওপৰতে গ'ল 100টা কোৱেশ্চনৰ ভিতৰত তোমাক কেইটা কোৱেশ্চন লাগে 60 কোৱেশ্চনছ লাগে দ্যাটস ইট 60 কোৱেশ্চনো নোৱাৰিলানে লাগাতকে ভালটো কণ্ডাক্টে কৰাব নালাগিছিল এক্সাম কেইটামান কোৱেশ্চন বাৰু ঠিক আছে বাট ইউ নিড 60 কোৱেশ্চনছ ৰাইট 60 into 2 120 marks 40টা কোৱেশ্চন মই বাদে দিলো and this is for general category UPSC exam দিলা বাট ভাল নহল সো APSC prelims ভাল নহল তো APSC prelims বেয়া হ'ব বুলি কি গ্যাৰান্টি আছে পুলকি APSC prelims কিয় নিদিবা দিব লাগিব So always be positive, be optimistic, okay? Because paper is not very difficult, then so very difficult. All right? Paper যদি difficult হয় তেতিয়াহলে সবৰে কাৰণে difficult হ'ব অকল তোমাৰ কাৰণে নহয় যোনবিলাক ষ্টুডেণ্টে মিনিমাম লেভেল অফ ষ্টাডি কৰিছে মোৰে কিছুমান ষ্টুডেণ্ট আছে দে আৰ অফ well above the cut off তাহাঁতি কৈ আছে যে 110 মান এক্সপেক্ট কৰি আছে আৰু এবাৰ যেহেতু পেপাৰ লেভেল ডিফিকাল্ট আছে অলপ ডিফিকাল্টি সাইডত আছে গতিকে ডেফিনেটলি ইমান কাট অফটো নাযায় গতিকে 80 পৰা 90 ভিতৰত এৰাউণ্ড কাট অফ থাকিব লাগে এনেটো 95 96 তেনেকুৱা ওচৰত থাকে কাট অফ কেতিয়াবা বাঢ়ি যায় বাট 90 to 100 ভিতৰতে থাকে দেখা পোৱা গৈছে তো হায়াৰ সাইডত যদি চাব যোৱা তেতিয়াহলে কিছুমান ক্ষেত্ৰত ভালো হয় more difficult means more elimination okay but you just need a questions of around 60 questions মই always starting of a কৈ থাকো যে civil services be it APSC be it UPSC be it UPPSC whatever GS civil services exam নহওক কিয় always focus rakhiba on accuracy this is the key accuracy upor focus rakhiba okay amar eta student or bahut beya mindset hoy ki jiman keta janu janilo taisor ekfalor pa tukka mari thako it's not like that yaar tukka মোৰ যি মন গৈছে সেইটো টুক্কাত নচলে ন
ওকে যি মোৰ ইনফৰমেশ্যন আছে মাইণ্ডত সেইটোৰ ওপৰত হয় আৰু টুক্কা ইজ নট এবাউট 4 অপশ্যন 4টা অপশ্যনৰ ভিতৰত এটাই ইংকি পিংকি পংকি কৰি টুক্কা মাৰি দিলো ইট ইজ নট লাইক ডেট টুক্কা অলৱেজ মাৰে বিটুইন 2 অপশ্যনছ ওকে আৰু দুটা অপশ্যনছত যাবলৈ দুটা এলিমিনেট কৰিব লাগিব তুমি এটা এটাও নাজানে টুক্কা মাৰি থাকে তো উল্টা নিগেটিভ লাগি যায় ওকে মই ডে 1 পৰা সব ষ্টুডেণ্টকে মই কওঁ ফোকাস অন একিউৰেসি rather than number of questions you are attempting কোনো কোৱা নাই না সিভিল সার্ভিসেসৰ কোনো বোর্ডে কোৱা নাই কি ভাই 100 questions attempt কৰি আহিবি তহঁতৰ পৰা একদম 200 marks বিচাৰি আছো নো জাস্ট ইউ নিড টু ক্লিয়াৰ দ্য কাট অফ মাৰ্কস আৰু কাট অফ মাৰ্ক ক্লিয়াৰ কৰিবৰ কাৰণে তেনেকে এপ্ৰোচ ৰাখিব লাগিব ওকে 10টা কোৱেশ্চন বেয়া আছিল আই এগ্ৰি কি জাহা তাহা কোৱেশ্চন সুধিছে এবসলিউটলি ফাইন আই এম উইথ ইউ এগ্ৰি বাট এনেকুৱাটো নহয় ন কি 50টা কোৱেশ্চন বা 90টা কোৱেশ্চন এনেকুৱা সুধিছে ভাই কहीं सुना ही नहीं है हम लोगों ने देखा ही नहीं এনেকুৱা নেকি তেনেকুৱাটো নহয় তেনেকুৱা হয় জানো তেনেকুৱা এবসলিউটলি নহয় isn't it আৰু এনেও পেপাৰৰ কাটিং কি থাকে ইজি মিডিয়াম ডিফিকাল্টি ওকে ইজিত লেটস সে 25 পৰা 30টা কোৱেশ্চন থাকিব মিডিয়ামত লেটস সে 40 কোৱেশ্চনছ থাকিব আৰু ৰিমেইনিং 30 কোৱেশ্চনছ अराउंड ডিফিকাল্টি থাকে এটা কোনোবা বা ডিফিকাল্টি 10টা এড কৰি দিলে তো 30 জায়গাত 40 আহি গল হিমানে কথা ন এফালে কমি গল ইজি পৰা মাইনাস কৰি দিলে 15টা কোৱেশ্চন ইজি দি দিলে হিমানে কথা isn't it so a paper analysis is very very important এটা ইন্টারনেটত বহুত কৈ আছে but let it be এই গিটাৰ ভিতৰতে তো কেবাটো IS IPS वगैरह वगैरह ওলাই যাব ন ওলাব ন you agree ওলাব they are not superhumans correct they are not superhumans correct so যিহেতুকে superhumans নহয় তাহাঁতিও একেখন পেপাৰে লৈ গৈছে তো definitely they are doing some more work এটা বহুতে কৈছে সিসেট পেপার ইজ ভেরি ডিফিকাল্ট তো ঠিক है डिफिकल्ट तो होबो लाइक डे बाय डे डिफिकल्टी लेवल इंक्रीज होबो बट द थिंग इज यू नो दैट वेरी वेल कि सीसेट पेपर हम ताना है क्या करना पड़ेगा अब बच्चे सोते रहते हैं कि एग्जाम और एमा आगो यूपीएससी सीसेट टीम गतिके सीसेट और प्रैक्टिस कर ऐसे थोड़ी ना होता है यू नो इट वेरी वेल कि आईआईटीआन्स बा टॉप जोनखिनि इंस्टिट्यूशंस আছে তাৰে ষ্টুডেন্টৰ কাৰণে বহুত ডিফিকাল্ট হৈ যায় বাট ইউ আৰ নট প্ৰিপেয়াৰ্ড এনাফ You ask your question once. তুমি নিজক নিজে question খুদা যে মই নিজক লগত honest হয় নে নহয় that day তুমি নিজক লৈ honest হবা that day গম পাবা যে prelims is cleared otherwise जिंदगी में नहीं होने वाला है always you will keep on blaming the papers আৰু ইউটিউবত যিমান আছে they are going for the views honest বহুত কম থাকে majority students লৈ পেলাই support কৰি পেলাই viewsৰ কাৰণে গুছি যায় that's why we are like আমি বহুত টেম্পটিং হো हाँ मेरा बात ही बोल रहा है আমার কথাই কৈ আছে ও ডিফিকাল্ট আহিছে দে हाँ हाँ XYZ सारे কৈছে যে हाँ हाँ ये बहुत डिफिकल्ट है हाँ यार हो दे बहुत डिफिकल्ट है कि तो भाई उसी पेपर में तो निकाल के लेके जाएगा ना राइट আৰু নিজৰ লগত অনেষ্ট নোহোৱাৰ কাৰণে কি হৈ গল এক বছৰ আৰু গল সিম্পল ওকে ইউটিউব বা সোশ্যাল মিডিয়াত 90% তো অনলি ভিউজ থাকে ভিউজৰ কাৰণে ষ্টুডেন্টে কি বিস কৈ আছে যে ষ্টুডেন্টে কৈ আছে পেপার ওয়াজ ভেরি ডিফিকাল্ট তাৰে ভিতৰত 2-3টা মান কোৱেশ্চন পিক আপ কৰি ল'ব 2-3টা কোৱেশ্চনে সবে দেখুৱাই থাকিব ये लो ये भी कोई क्वेश्चन है क्या ऐसा भी कोई क्वेश्चन पूछा जाता है एंड स्टूडेंट्स आर लाइक हाँ यार ये तो हमारे ही शब्द बोल रहे हैं और जेतिया तुम्हार पॉइंट ऑफ व्यू तो মই কোৱা স্টাर्ट কৰিম ন তেতিয়া তুমি কি ভাবিবা ও সারে তো ঠিকই কৈছে এটুই হয় এনেকুৱাই হয় is not it হেতুৱে হৈ আছে ন 90% হেতুৱে ক 10% হে যোনটো অনেষ্ট ৰিভিউ দি আছে 10% দি আছে but my point is I am well experienced with this examination মই নিজেও এটু বস্তু এপিয়াৰ কৰিছো দিছো মেলিছো okay but unfortunately মই ক্লিয়াৰ নহল হেতু এটা বেলেগ কথা but the thing is from my past experience and my friends যোনখিনি they are into the service number 1 আৰু যোনে students যোনখিনি এবাৰ এপিয়াৰ কৰিছে okay not from only from the Assam বাহিৰৰ ষ্টুডেন্ট আছে তাহাঁতৰ পইণ্ট অফ ভিউ বিলাকো মই লৈছো okay and this is a mixed opinion fine তো এই যোনটো বস্তু তো এটো অলৱেজ এটা আনবায়াসড পার্সপেক্টিভ দি চাবা 100টা কোৱেশ্চনৰ ভিতৰত যোনকেইটা 20টা কোৱেশ্চন আছে লেটস সে these are very difficult for all of you okay এটা কর্পসৰ কোৱেশ্চন আহিছে কর্পসৰ লোকেশন we don't know even I don't know okay গুটেকিটা যোনটো আৰ্মিৰ ওপৰত যোনটো মিলিটাৰী ওপৰত কর্পসৰ কোৱেশ্চন সুধিছিলে even I don't know
हाँ ठीक है उसको छोड़ देते क्या फर्क पड़ेगा ए दिसो हो गए नो इश्यू देन दैट मिस्टर एक्स वाला क्वेश्चन हाँ ठीक है छोड़ दो कोई बात नहीं नाजानो तो नाजानो এনেকে 4-5টা 6-7টা মান কোয়েশ্চন সবে দেখুৱাই আছে বাট দ্যাট ইজ অনলি 7 যোনটো নালাগেও আমাক নট ৰিকোয়াৰ্ড ওকে যোনটো আমাক নালাগে নট ৰিকোয়াৰ্ড আৰু এবাৰ যেটো কাট অফ ডাউন হ'ব দ্যাট মিন্স কোয়েশ্চন আৰু কম লাগে মইতো 60 বেছি কৈ আছো 60 ভিতৰত 5টা কোয়েশ্চন ভুল হ'ব ৰং আই এগ্ৰি মই যদি দিও মোৰো ভুল হৈ যাব সিলি মিস্টেক হ'ব কিবা হ'ব ভুল হ'ব শিওর বাট হোৱাট এবাউট দ্য আদাৰ কোয়েশ্চনস 55 কোয়েশ্চন কইলো 110 এবাৰটো কাট অফ আৰু কমিব ইমান কোয়েশ্চনটো ডিমান্ডে নাই ওকে বাস স্টুডেন্টে লাগি আছে 5টা 6টা 7টা 10টা কোয়েশ্চনৰ পিছত লাগি আছে হোৱাট এবাউট আয়াৰ কোয়েশ্চনস ইন্টাৰনেশনাল ৰিলেশনৰ কোয়েশ্চন কেটা কি হল এবাৰ অনলি হায়াৰ সাইডত দিছে আয়াৰৰ কোয়েশ্চনস কি কবা এইগিটাৰ ওপৰত হোৱাট এবাউট দ্য পলিটি কোয়েশ্চন আগতে 15টা মান দি এবাৰ যেনিবা অলপ কমাই দিছে কি কবা তুমি 10টা কোয়েশ্চনটো আছে 10টাৰ ভিতৰত 2টা বা 3টা কোয়েশ্চন ভুল হ'ব হোৱাট এবাউট দ্য 7 পলিটি কোয়েশ্চন এগিটাও যদি মিস কৰি দিয়া দেন হুজ ফল্ট নিজৰ নে বেলেগ ষ্টুডেন্টৰ সো ব্লেম শিফট কৰাটো বহুত ইজি মই 10টাক ব্লেম দি দিব পাৰো এটো কৰিব নালাগে হেতু কৰিব নালাগে আৰে ভাই নালাগে তো সবে কয় বাট ইয়াৰ ইজ গেটিং লস্ট এভৰি সিঙ্গল ইয়াৰ গল এটো বেটছৰ পৰা কেটামান উলাই গুছি যাব হৈ গল okay and don't go for social media sub social media nazaba because you are matured enough jodi civil services examination or kane appear kori asa that means moi assume koru je kali jete exam to clear kori pele ekhon district solabo jaba eta office solabo jaba you are enough matured people aru tumaloke decision lobo para alright aru jeta decision lobo para he decision to jetia tumalokor bhul hoi jay alright যে মাস পিপলৰ তাত ইনফ্লুয়েন্স হৈ পেলে দৌৰি আছে দ্যাট মিন্স হোৱাট ফল কাৰ তাতে আছে নিজৰ লগত আছে ফলটো এতিয়ালৈকে নিজকে ফিক্স কৰিব পৰা নাই কি মই ডিস্ট্ৰিক্ট চলাম বা ডিস্ট্ৰিক্টত গৈ বহিম ask yourself am I capable okay কালি মোৰ তাতে কিছুমান ষ্টুডেন্ট এনেকুৱা হৈছে they are like very demotivated হ'ব লগা একো নাই this is part and parcel of the journey simple agar difficult belego karone ase tumar karone hoy jeta belego karone hoy just etu bostu ensure koriba juntu question easy hoy hetu jodi tumar pura bhul hoy goise no then no one can save you just remember this point jodi easy question ba medium question eta jodi tumar bhul hoy goise tetia hole no one can save you that is the biggest mistake jetia prelims clear no hoy prelims clear nohuar one of the prime reason etu hoy jay difficult question tumio nwara mo nwaru belege nwara okay kintu easy and medium question jodi moi para nai mur logor toy pari ase tetia hole that is completely my mistake aru he eta duta tinta question or karone moi katobor pora bahir hoy golo always remember this okay rest you know so chalo shuru karte hain mur ekhini kotha kobo laga asile bhabisilo individual message দিগদাৰ হয় সো ভাবিছিলো ক্লাছতে কৈ দিম হেকাৰণে মই ইয়াতে কৈ দিছো অংকুৰ যদি পেপাৰখন দেখিলে বুলি নহয় পেপাৰখন দেখিলেও পেপাৰখন ডিল কৰিব পাৰিব লাগিব ওকে লাইফত বহুত সিচুৱেশনছ আহিব লাইফ ইজ নট লাইক হাংকি ডাউৰি ৰাইট লাইফটো এনেকুৱা নহয় কি একদম চিল ওকে কেতিয়া কি হৈ যায় গমে নাপাবা গৈ আছে এটা ফালে ঘপকে আহি গ'ল না ইপিনে যাব নোৱাৰে এফালে যাব লাগিব আৰু যেতিয়া হেতু ৰোড লৈ লৈছা you will get many obstacles now what to do and this is the most prestigious exam in this country যোনটো দি ডাইৰেক্ট এখন ডিস্ট্ৰিক্ট পায় so definitely you cannot shift the blame कि यार ये नहीं हो पाया वो नहीं हो पाया okay analyze it question paper analyze কৰিব লাগে হেকানে PYQ and syllabus is your best friend হেকানে মই সদায় কৈ থাকো মই যোনকেটা strategy video বনাইছিলো তাতো হে কথাটোৱে কৈছো but who follows problem to হেতু হয় যে follow কেটাই কৰে আৰু যোনকেটা follow কৰে যোনকেটা aware থাকে হেকিটা ওলাই যে black box ৰ question আহিছিল যোৱা বছৰ আহমেদাবাদৰ ইনসিডেন্টৰ পৰা হেতু question উঠাই দিছে black box okay যোনখন এয়াৰ ইণ্ডিয়াৰ ফ্লাইট আছিল
that is expected from you people, because kali porhi goi pelai director general hoi tumalage bohi thakiba goi pelai being an officer. अगर तुमको पता ही नहीं है ब्लैक बॉक्स क्या है, ब्लैक बॉक्स क्या है, तो फिर किसका फॉल्ट है ये? एंड हे क्वेश्चन বিলাকে মিডিয়াম লেভেল অফ क्वेश्चन আহি যায়, এটা হেতু বহুত ডিফিকাল্ট, শুনাই নি ব্ল্যাক বক্স জানা তোমালোকে, বাট দ্য থিং ইজ আইদার ল্যাক অফ রিভিজন, রিভাইজ হোৱা নাই ভালকে, ওকে, দেন প্যাটার্ন এনালাইসিস নকৰা, these are some of the root causes যোনটো কাৰণে কাট অফৰ পৰা বাহিৰ হৈ যায়, ঠিক আছে, হেতু কাৰণে কাট অফৰ বাহিৰ হৈ যায়। মই কৈছো ন, মিডিয়াম এণ্ড ইজি কোৱেশ্চন যদি তোমাৰ পৰা হোৱা নাই, বেলেগেতো আৰামছে কৰি লৈছে। লক্ষ্মীকান্তৰ কোৱেশ্চন এটা যদি দিছে আৰু তুমি ভুল কৰিছা, দেন কমপ্লিটলি ইয়ৰ ফল্ট, নট আদাৰ পাৰ্সনস ফল্ট। ইউ कैनॉट ব্লেম कि यार ये बहुत डिफिकल्ट क्वेश्चन है, नो, सोबे जाने लक्ष्मीकांत इज द बाइबल, वो पढ़ना ही पढ़ना है। अगर तुमसे नहीं हो रहा है तो बेलेगो तो आराम से हो से नो, क्यों हो ऐसे? दैट मीन्स प्रॉब्लम कोरबात নহয় कोरबात নিজৰ আছে। সো হেতু ৰেক্টিফাই কৰা, এন্ড এপিএসসি প্ৰিলিমছ ইজ কামিং, তাৰ কাৰণে সিৰিয়াসলি প্ৰিপাৰেচন কৰা ষ্টাৰ্ট কৰা, ওকে। ইউপিএসসি কো ভুল যাও, এতিয়া ইউপিএসসি নাহে আৰু, মৰিলেও কান্দিলেও যিয়ে কৰা ওয়েস্ট অফ টাইম হ'ব, ফাইন। নেক্সট ইয়াৰৰ কাৰণে প্ৰিপেয়াৰ কৰিবা, ফাইন। আৰু সব এডভাৰ্সাৰিজৰ কাৰণে প্ৰিপেয়াৰ থাকিব লাগে। প্ৰবলেমটো হেতুৱে ন, তুমি যুদ্ধত নামি গৈ আছা, বাট ইউ জাষ্ট হেভ ওৱান AK-47, ভাই অপোজিট সাইডৰ পৰা তালিবানে AK-56 লৈ আহি আছে, বা তোমাৰ আমেৰিকান এম সিৰিজৰ ৰাইফল লৈ আহি আছে, আৰু তুমি জানা যে তালিবানৰ ওচৰত আমেৰিকান এম সিৰিজৰ ৰাইফলছ আছে, আৰু তুমি AK-47 লৈ গৈ আছা, তুমি হাৰিবানে জিকিবা? দেন ব্লেম কাক দিবা? তুমি নিজকে ব্লেম দিব লাগিব না, তুমি জানা সব, বাট স্টিল ইউ আর নট ডুইং, एंड देन को कि भाई बहुत डिफिकल्ट है, ऐसा थोड़ी होता है। फोकस ऑन नंबर ऑफ क्वेश्चंस एंड एक्यूरेसी, जेतियालेके एक्यूरेसी फोकस नकरा तब तक नहीं हो पाएगा, कीप दिस इन माइंड। और हेतु कारणे बारे बारे एमसीक्यूज, PYQs और मक टेस्ट দিব কয়, সবে কয়, টপার্স খিনিও কয়, আমিও কওঁ, হেতু कारणे কওঁ যাতে মিস্টেক নহয়, एक्यूरेसी ইম্পর্টেন্ট, ফোকাসটো বাঢ়ক, কেনেকে চুজ কৰিব লাগে, কেনেকে ডিফিকাল্ট কোৱেশ্চনটো হ্যান্ডেল কৰিব লাগে, সেই বস্তুবোৰ শিকিব লাগে। বাট ইউ পিপল আর নট ফোকাসিং অন অল দিস। তোমালোকে পাৰিলে যোনকেইটা ইজি লাগে সেইকেইটা বুকখন বাৰে বাৰে পঢ়ি থাকিবা, দ্যাট ইজ নট গোইং টু ফুলফিল ইয়ৰ অবজেক্টিভ, ওকে। সেইটোৱে কি কৰিব, ডিলে কৰি থাকিব, এক বছৰ কি এনেকে বছৰ ওলাই ওলাই গৈ থাকিব, এণ্ড ইউ উইল কিপ অন ব্লেমিং দ্য আদাৰ পাৰ্চন, কি মই যি পঢ়ো নাহে। আৰে ভাই, তুমি যি পঢ়া নাহে নহয়, তুমি যি পঢ়িব লাগে সেইটো তুমি পঢ়া নাই। যেতিয়া পাৰ্সপেক্টিভটো চেঞ্জ কৰিবা ন, দ্যাট ডে ইউ উইল be in a right direction to clear civil services examinations, otherwise nahi ho payega, and this is the bitter truth. Maybe it sounds bad, but this is the bitter truth. And UPSC ko a exam, these boards are very very harsh, बहुत harsh hoy, okay, karu emotions er logot nekhele, they are very harsh, de diya to de diya, bas done, fine. So remember all these things. আই 3 মার্কস তো অঙ্কুর যদি তেনেকুৱা কিবা কোয়েশ্চন ভুল কৰিছা, বেলেগটো কি হ'ব পাৰে? বেলেগে যোনটো জানে তুমি সেইটো নাজানা। প্ৰাঞ্জল ৰাজবংশী পেপাৰ দিছিলা নেকি তুমি? Okay, Central Information Commission. আচ্ছা, কেনেকুৱা আছিলে প্ৰাঞ্জল? How's it? আচ্ছা, ফার্স্ট অ্যাটেম্প কেনেকুৱা হ'ল? So Central Information Commission, it is the statutory body.
statutory body. It is non-constitutional, but it is statutory. ঠিক আছে, non-constitutional কিন্তু statutory হয়. Now, statutory যেতিয়া হয়, that means law pass কৰিছে in the parliament. ঠিক আছে, that means law pass কৰিছে in parliament. এটা সেই lawখন আমি জানিব লাগিব, সেই lawখন কি হয়? Right to Information Act. Okay, so Right to Information Act. Right to Information Act, RTI. So 2005 pass হৈছিলে, and Right to Information এটা ইণ্ডিয়াত মাইলষ্টোন বুলি কয়, মানে এটা ভেৰি বিগ থিং যোনটো পেণ্ডিং আছিলে সিন্স 1947, সিন্স ইণ্ডিপেণ্ডেঞ্চ. আৰু 2005 এইটো যেতিয়া আহিছিলে, এইটো এটা ৰাইটছ প্ৰভাইড কৰিব বুলি এটা এক্সপেক্ট কৰিছিলে. বাট য়েছ, ডেফিনেটলি RTI এটা ডাঙৰ ৱেপন হয় ডেমক্ৰেচিৰ কাৰণে, বিকজ in democracy accountability বহুত বেছি ইম্পৰ্টেণ্ট. আৰু ফৰ একাউণ্টেবিলিটি এণ্ড ট্ৰান্সপাৰেঞ্চি RTI নিচিনা এক্টখন বহুত বেছি জৰুৰী হয়. ঠিক আছে, এতিয়া কথা হ'ল ৰাইট টু ইনফৰমেশ্যন এক্টৰ আণ্ডাৰত যোনবিলাক ইনফৰমেশ্যন আছে সেইবিলাক শ্বেয়াৰ কৰিবৰ কাৰণে এটা বডি লাগিল, আৰু সেই বডিটোৱে হৈ গ'ল CIC-SIC. Safely 120 cross but I took paper side. And what about CSET? Pranjal Rajbangshi, what about your CSET? All right. Now, এহেঁতৰ কাম কি? এহেঁতৰ কাম হ'ল এপিলছবোৰ লোৱা, পাব্লিকৰ কমপ্লেইন্টছবোৰ লোৱা. যোনবিলাক পাব্লিক কমপ্লেইন্টছ বিলাক এওঁলোকে ল'ব. ঠিক আছে, পাব্লিক কমপ্লেইন্টছ বিলাক ল'ব আৰু তেওঁলোকে ডিচাইড কৰিব এবাউট দ্য ফাৰ্ডাৰ কোৰ্চ অফ একশ্যন. ঠিক আছে, দিছ ইজ দেয়াৰ ৱৰ্ক. তাহাঁতৰ প্ৰাইম ৱৰ্ক হৈ গ'ল এইটো. ঠিক আছে, দেন হেডকোৱাৰ্টাৰ ক'ত আছে? অফক'ৰ্চ নিউ দিল্লী. Clear? Now composition. Composition. কি কি থাকে? কোন কোন থাকে? চেয়াৰমেন আৰু মেম্বাৰ কেইজন থাকিব? চেয়াৰমেন এণ্ড মেম্বাৰ্ছ. Not more than 10. ঠিক আছে, not more than 10 members. Fine. So total member যদি মই include কৰো including chairman 11. Now who appoints?
appointed by President of India. But এখন সিলেকশনৰ কাৰণে কমিটি আছে which is headed by whom? Prime Minister of India. So Prime Minister of India selection committee এখন থাকে যোনটো PMA head কৰে তাত PMA head কৰিব then leader of opposition থাকে আৰু এজন cabinet minister থাকিব This is the composition. Here, this is the composition. Headed by PM, LOP, or cabinet minister. Or cabinet minister, kune nominate koribo, prime minister nije nominate koribo. Clear? So prime minister, LOP thakibo, opposition from Lok Sabha, of course, or cabinet minister nominated by PM. ঠিক আছে? So this is the committee. A committee khane recommendation dibo to the president of India. Or president of India ki koribo? Appoint kori dibo. Okay. Then, তেওঁলোকৰ qualification. Qualification. CIC plus 7 না না মেম্বাৰছে আই গেছ ইমান আছে বাট যোনটো ষ্ট্ৰেংথ হয় সেইটো আগৰটোৱে আছে নেকি ষ্ট্ৰেংথ সিমানে আছে ওকে जहाँ तक मुझे पता है स्ट्रेंथ हिमाने ऐसे मैंने not more than 10 but yes তেওঁলোকৰ যোনটো এপয়েন্টমেন্ট হেতু গভৰ্নমেন্টে নকৰা বহুত দিন হল বাদ দিলে হেতু কৰা তো লাহে লাহে যেটা ৰিটায়াৰ্ড হৈ হৈ গৈ আছে তো একচুয়ালি থাকিব লাগে তো 11 জন মান ওকে কিন্তু লাহে লাহে 3-4 জন মানুহে আছে ওকে হেতু লৈ পেলে মাজে মাজে ইস্যু এৰাইজ হয় যে গভৰ্নমেন্টে কিহৰ কাৰণে এটো এপয়েন্টমেন্ট বিলাক কৰি দিয়া নাই because workload বাঢ়ি গৈ আছে মানুহ নাই গটিকে কি হ'ব পেন্ডেন্সি অফ কেसेस কি হ'ব বাঢ়ি যাব বাঢ়াৰ লগে লগে এফেক্টিভনেস কমি যাব কেটু লৈ পেলাই ইস্যু হয় অলৰাইট এটাৰ বস্তু কিছুমান চেঞ্জ কৰিছে নো ডাউট কিন্তু কথা আছে যোনটো নাম্বাৰস আছে হেতু কিমানে আছে যেটা মুझे पता है ওকে সো চেয়ারম্যান আৰু মেম্বাৰস কিনি eminent person হ'ব লাগে in public life of course public life ত তেওঁলোকে অলপমান কি হ'ব লাগে eminent person হ'ব লাগে ঠিক আছে then eminent person ৰ লগতো তেওঁলোকৰ কেটামান ক্ৰাইটেৰিয়া under this law mention কৰা আছে যোনখিনি কি পাৰ্টিকুলাৰ ফিল্ড খিনিৰ পৰা আহিব লাগিব yes Gayatri correct law technology social service management governance correct absolutely law science and technology then social service hoy gol then mass media management journalism okay administrative and governance এই গুটেই খিনি কি কয় স্পেশালাইজেশন বিচাৰে তেওঁলোকে ওকে তো সেইখিনি ভিতৰত বেসিক্যালি বিচাৰে chairman and members খিনি ঠিক আছে বাট এইখিনি মনত নাৰাখিলেও কথা নাই not that important এনে ফিল খিনি আইডিয়া অলপমান ৰাখি থবা ল সায়েন্স এন্ড টেক ম্যানেজমেন্ট মিডিয়া মানে মাস মিডিয়া অফ কোর্স মাস মিডিয়া জার্নালিজম ओके देन गवर्नेंस एडमिनिस्ट्रेशन एंड मोस्ट ऑफ द कहां से आते हैं गवर्नेंस एंड एडमिनिस्ट्रेशन ऊपर ओके देन কোনে কোনে নোৱাৰে হ'বলে হেতু এইখনতে মেনশন কৰা আছে কোনে কোনে নোৱাৰে প্ৰথম কথা সাবসিডি বাতে এমপিস এমএলএস এখিনে নোৱাৰিব ঠিক আছে বিকজ মেম্বাৰ অফ পাৰ্লিয়ামেন্ট মেম্বাৰ অফ লেজিসলেটিভ এসেম্বলি যদি গৈ পেলাই
ইয়াত এখন বডিত বহে তেতিয়াহ'লে এহেঁতি কৰাপশ্যন কেছ वगैरह ডিল কেনেকৈ কৰিব ৰাইট টু ইনফৰমেশ্যন এক গভৰ্ণমেণ্টৰ এগেইনষ্টতে হ'ব ন চ' গভৰ্ণমেণ্টৰ এগেইনষ্টত এখন বডি যদি বনাইছে তেতিয়াহ'লে গভৰ্ণমেণ্টে নিজে গৈ তাত বহিব কেনেকৈ পাৰিব তো ডেটছ চ' অবভিয়াছ ৰাইট চ' MP MLA নোৱাৰে ঠিক আছে আদাৰ দেন ডেট কোনোবা পাৰ্চন যোন পলিটিকেল পাৰ্টিৰ লগত কানেক্টেড আছে অ'কে এফিলিয়েটেড টু চাম পলিটিকেল পাৰ্টি তেওঁলোকে নোৱাৰিব আদাৰৱাইজ বায়াছনেছ আহি যাব ৰাইট দেন holding any office of profit কিবা যদি অফিস অফ প্রফিট হোল্ড কৰি আছে এগেইন গভৰ্ণমেণ্টৰ মানুহ ওকে আজি গভৰ্ণমেণ্টত তুমি সার্ভ কৰি আছা বিং এন ACS অফিসার বা বিং এন IS অফিসার বিং এ হোৱাটএভাৰ সো এণ্ড সো ফৰ্থ তুমি গভৰ্ণমেণ্টৰ সার্ভেন্ট হয় এজন আৰু তুমি তেতিয়া গৈ তাত বহিব নোৱাৰিবা বিকজ তোমাৰ এগেইনষ্টতে RTI বিচাৰি আছে তোমাৰ ডিপাৰ্টমেণ্টৰ ইনফৰমেশ্যন বিচাৰি আছে তো তুমি দিবা নেকি উলিয়াই বায়াছনেছ আহি যাব ৰাইট চ' সেইটো কাৰণে কিছুমান মানুহে নোৱাৰে চ' মনত ৰাখিবা MLA MP অফিস অফ প্ৰফিট যোনে হোল্ড কৰিছে then any person যোন কানেক্টেড আছে টু দ্য পলিটিকেল পাৰ্টি তেওঁলোকে ইয়াতে নোৱাৰিব ঠিক আছে সেইটো বস্তু মনত ৰাখিবা ফাইন নেক্সট ইজ টেনিয়ৰ আগতে টেনিয়ৰটো ফিক্স আছিলে 5 years or 65 years but এতিয়া সেইটো বস্তু নাই এতিয়া যেটো টেনিয়ৰ সেইটো সেন্ট্রাল গভর্নমেন্টে ডিসাইড কৰিব ওকে কিমান টাইম থাকিব সেইটো সেন্ট্রাল গভর্নমেন্ট উইল ডিসাইড মানে টার্মটো সেন্ট্রাল গভর্নমেন্ট আৰু ম্যাক্সিমাম 65 years ঠিক আছে ম্যাক্সিমাম 65 years লৈকে থাকিব পাৰিব তো এইখনতে অলপমান কম্প্ৰমাইজ হৈ যায় বস্তুটো যেহেতু গভৰ্নমেণ্টে ডিসাইড কৰিব গতিকে অলপ কম্প্ৰমাইজ হৈ যায় তো এইটো অৰিজিনেলি নাছিলে বাট পিছত এইটো লখন আকৌ আপডেট কৰিলে মানে পাৰ্লিয়ামেণ্টত বিলখন আনি আকৌ এটা এমেণ্ডমেণ্ট কৰিছে বেচিকেলি এমেণ্ডমেণ্ট কৰোঁতে আগৰ যোনটো আছিলে সেইটো আঁতৰাই দিলে ওকে এণ্ড দে আৰ নট এলিজিবল ফৰ ৰিএপইণ্টমেণ্ট অফ কোৰ্ছ দেট ইজ কাৰেক্ট গায়ত্ৰী ठीक है বাট ইনফৰমেশ্যন কমিশনাৰ কিন্তু চিফ বনিব পাৰে সেইটো এলাউড আছে বাট অফকোৰ্স ফৰ দি ৰিমেইনিং পিৰিয়ড অনলি হা অংকুশ জ্যোতি কাৰেক্ট তেওঁ ৰিজাইন কৰিলে জুবিন গাৰ্গৰ কেছটো বিকজ ভায়েকে আহি গ'ল গতিকে তেওঁ আৰু কি কৰিব তাতে তো সেইটো বস্তু then removal President of India can remove আৰু reasons proven misbehavior or incapacity ঠিক আছে বাকিবোৰ সেম এটো হলে সুপ্রিম কোর্ট যাব সুপ্রিম কোর্টের উপরে এনকোয়ারি কমিটি বহিব এনকোয়ারি কৰিব যদি এনকোয়ারি প্রুভ হৈ যায় দেন প্রেসিডেন্টক রিকমেন্ড কৰিব প্রেসিডেন্টে রিমুভ কৰি পেলাব রেস্ট সেম ক্লিয়ার then salary allowances কোনে ডিসাইড কৰিব সেন্ট্রাল গভর্নমেন্টে আগতে ফিক্স আছিল
আগতে ইলেকশ্যন কমিশনাৰে যিমান পায় এহেঁতিও সিমানে পাইছিলে মানে ইকুইভেলেন্ট টু জাজ ইলেকশ্যন কমিশনাৰে কিমান পায় ইকুইভেলেন্ট টু জাজ এহেঁতি ইলেকশ্যন কমিশনৰ নিচিনা পায় ডেট মিনছ জাজৰ চেলাৰীটো পায় বাট এতিয়া ক'লে চেণ্ট্ৰেল গভৰ্ণমেণ্ট উইল ডিচাইড কিয় চেণ্ট্ৰেল গভৰ্ণমেণ্টক কুৱেশ্যন কৰিছিলে যে ৱাই এছা কিয় আন পাৰি দেন চেণ্ট্ৰেল গভৰ্ণমেণ্টে পাৰ্লিয়ামেণ্টত কৈছিলে যে দিছ ইজ নট এ কনষ্টিটিউচনেল বডি চ' কনষ্টিটিউচনেল বডি হৈ গ'ল ইলেকশ্যন কমিশ্যন গতিকে ইলেকশ্যন কমিশ্যনৰ নিচিনা এট পাৰ চেলাৰী যদি দিব লগাটো কোনো বাধ্যতামূলক নহয় অ'কে সেইখন কনষ্টিটিউচনেল বডি হয় এইখন কনষ্টিটিউচনেল বডি নহয় গতিকে ডেফিনেটলি ইলেকশ্যন কমিশ্যন ইজ এবভ ওপৰত আছে অ'কে ইনফৰমেশ্যন কমিশ্যন তলত আছে বিকজ ইট ইজ এ কনষ্টিটিউচনেল বডি ইট ইজ নন কনষ্টিটিউচনেল বডি গতিকে চেলাৰী কেনেকৈ ইকুৱেল হ'ব পাৰিব চ' এইটো এটা গভৰ্ণমেণ্টে কৈছিলে আৰু বাট বাকীটো গভৰ্ণমেণ্ট খুদ জানে বাট চেলাৰী এলাৱেঞ্চেছ নাও ডিচাইড কৰে চেণ্ট্ৰেল গভৰ্ণমেণ্টে অ'কে Then, annual report কাক দিয়ে Central government, not President of India. Central government report দিব President of নিদিয়ে okay আৰু Central government Parliament টেবল কৰিব আৰু after that তাৰ ওপৰত discussion হ'ব that's it. Okay, clear? আৰু ইয়াৰ ফাংচনছটো গমে পোৱা ফাংচনছখিনি কি হ'ব ৰিচিভ কৰিব এনকুৱাৰীবিলাক কমপ্লেইনবিলাক ৰিচিভ কৰিব ফ্ৰম আম আদমি ৰাইট আম আদমিৰ পৰা কমপ্লেইন ৰিচিভ কৰিব আৰু কমপ্লেইনখিনিৰ ওপৰত তেওঁলোকে একশ্যন ল'ব যি একশ্যন ল'ব লাগে ঠিক আছে কেতিয়াবা RTI কৰি পাইছানে কোনোবাই যিমানবিলাকে চাই আছা কোনোবাই RTI কৰি পাইছা কৰিছিলা কৰিব লাগে এইবিলাক কৰি চাব লাগে ঘৰৰ আগৰ ৰাস্তাটো সুধি দিব বেলেগ একো বোলে বিচাৰি পোৱা নাই ঘৰৰ আগৰ ৰাস্তাটো লৈ পেলাই সুধি দিলে বাট ইউ শুড ন বেছিও নলয় ন গাৰ্লছৰ কাৰণেতো আই থিংক ফ্ৰী হয় ইফ আই এম নট ৰং আৰু ল'ৰাৰ কাৰণে কিবা এটা এমাউণ্ট চাৰ্জ কৰে বেছিও নহয় কিন্তু 10-20 টকা কিবা এটা চাৰ্জ কৰে ইফ আই এম নট ৰং okay then what are the powers civil court power আছে so তেওঁলোকে ডিমান্ড দিব পাৰে আচ্ছা 10 rupees লৈছিলে নেকি তেনেকুৱা কিবা এটা লয় 10-20 টকা কিবা এটা লয় okay so power of civil court আছে তেওঁলোকৰ ওচৰত that means they can summon কৰিব পাৰে কিবা ডকুমেন্টছ লাগে okay পাৰ্সন আহিব লাগে so they can summon then suo moto কেছ ল'ব পাৰে suo moto মানে নিজে নিজে কেছটোত সোমাই গৈছে খুদ বা খুদ ঠিক আছে then they may examine any record যিকোনো ৰেকৰ্ড তেওঁলোকে ডিমান্ড কৰিব পাৰে ইনক্লুডিং প্ৰাইম মিনিষ্টাৰ্ছ অফিচ অ'কে বাট হা কনফিডেন্সিয়েল খিনি নোৱাৰে সেইটো বেলেগ কথা বাৰু
but normally they can. Clear? Okay, so this is RTI. It is your limitations ki ase? Kwa limitations kita kwa? Prothom problem to hoy gol lack of transparency in selection process. Kun kun ase? Prime Minister of India ase, Cabinet Minister, or Leader of Opposition. Okay, majority court. Government of Gharte majority ase 2:1. Leader of Opposition e kiba kok no kok doesn't matter. All right, 2:1. So lack of transparency in selection process. That is the first problem. Okay, so transparency nahi to tat ki hobo? Aru junbilak bureaucrats, former bureaucrats or tat dominance. Ene likha ase ebilak journalism, mass media, then hebilak governance, then ki koi hey bilak just for the sake. Belag eu kam nahi. Okay, dominance of bureaucracy. Number 1, number 2, lack of transparency in appointment. ठीक है, ये तो very important thing, ये तो मना रखिबा. Then vacancy issues लो पहले एक major issue है, और vacancy fill न करे government है, और vacancy fill न करा करने की है, pendency of cases है, pendency आरु एक problem. Okay, it is related to that. So pendency आरु एक problem. ठीक है से. Then lack of capacity building. Again, নতুন যোনবিলাক টেকনলজি আহিছে লাইক AI and all তো এটুক লৈ পেলাই তেওঁলোক এডাপ্টেড নহয় ওকে কোত এডাপ্টিভ হ'ব 65 ইয়াৰ্ছত আৰু এডাপ্টেশনৰ কথা আহে নেকি দ্যাটস প্ৰ্যাকটিক্যালি নট পসিবল ওকে প্ৰ্যাকটিক্যালি হেতু পসিবল নহয় ঠিক আছে হেতু কোয়ো লাভ নাথাকে বেসিক্যালি দেন ওয়ান অফ দা মেজৰ ইস্যু লো পাবলিক অ্যাৱেৰনেস এটো এটা ডাঙৰ চ্যালেঞ্জ লো পাবলিক এন্ড গভৰ্নমেন্ট আপে পাবলিকে নাজানে যে এনেকুৱা কিবা আছে এক্সিস্ট কৰে কোড এপ্লাই কৰিব লাগে এটা ইয়াতে তোমালোকে যিমান কেটা চাই আছা ন I can guarantee 90% to মানে মেবি এতিয়া লাগে যিটো ওয়েবসাইট হেতে খুলিছো আমি I can guarantee 90% না ওয়েবসাইট খুলি আছে না কিবা মই কিমান কেটা আছে তাৰে ভিতৰত এটাহে কৈছে গায়ত্ৰী অনলি কৈছে যে মই কৰিছিলো ৰেষ্টে তো দে ডোন্ট নো তোমালোকৰ এই অৱস্থা you guys are preparing for one of the most prestigious examination then you can think of other people okay so it is a big challenge low public awareness public को पता ही नहीं है okay और যদি জানেও apply বা কোড করে একো না জানে nothing okay so this is one of the big problem ঠিক আছে then information যোনটো provide কৰে হেতু not up to the mark okay it is of poor quality information provide কৰে জি খুদিছা exactly হিমান লাগে না যায় দিয়ে information but হিমান খিনি না যায় all right that is again a problem so এখিনি problem এখিনি okay problem এখিনি আছে এখিনিকে উল্টাই দিবা এটা কি হৈ যাব way forward হৈ যাব that's it গোবিন্দ দাস মই নাজানো হেতুৱে মই কলো ন গোবিন্দ ইয়াতে যিমান আছা I can guarantee 90% নাজানে and think of other people তোমালোকে তো prestigious exam or civil services exam নিচিনা examৰ কাৰণে preparation কৰি আছা think of other people उन लोग को पता ही नहीं है that's why it is a major problem low public awareness as it a public awareness public ना जाने तो ये सब का कोई मीनिंग बनता नहीं है ऑलराइट एको मतलब न बने एबिलक बडी थाকক बा ना थाকক কোনো मतलब न बने ठीक है clear so this is Central Information Commission তো RTI এখন অলপমান জানি থবা because RTI এখন important act হয়
স্পেচিয়েলি ফৰ GS পেপাৰ 2 যোনখন গভৰ্নেন্স যোনটো পোৰ্চন গভৰ্নেন্সৰ পোৰ্চনৰ RTI ওপৰত কোৱেশ্চন বহুত সোধে RTI এখন সিম্পল পাস কেতিয়া হৈছে 2005 ত পাস হৈছে কিহৰ কাৰণে পাস হৈছে RTI এখন পাস হৈছে যাতে ইণ্ডিয়ানছক এটা লিগেল ৰাইট দি দিলে টু এক্সেছ ইনফৰমেশ্যন ওকে RTI 2005 ৰ বেলেগ একো মতলব নাই এটোৱে কি কৰিলে এটা লিগেল ৰাইট দি দিলে টু এক্সেছ ইনফৰমেশ্যন from the state or from the government bodies or you can say from the public authorities ঠিক আছে এটো অকমান জানি থবা আৰু তাৰ মেইন অবজেক্টিভ কি হ'ব ট্ৰান্সপাৰেন্সি একাউন্টেবিলিটি হে গান গেটা গাই দিলে হ'ল ঠিক আছে যোনটো সবতে থাকে ট্ৰান্সপাৰেন্সি একাউন্টেবিলিটি এবিলাক তাতে চিপকাই দিবা ঠিক আছে আৰু এক্স্যাক্টলি এমো হেতুৱে হয় ঠিক আছে এমো হেতুৱে হয় প্ৰমোট কৰিব ট্ৰান্সপাৰেন্সি একাউন্টেবিলিটি ফাইন আৰু it is also linked to fundamental right by the way article 19 to strong কৰে basically বডিখনে UCC বিল আহিছে assembly কি হ'ব UCC পাস হ'ব আৰু কি হ'ব অংকৰ UCC পাস হ'ব UCC এতিয়াতো বিল টেবল কৰিছে ডিসকাশন ডিবেট চলি আছে বিল পাস হ'ব দেন বিলত যোনখিনি টার্মস এন্ড কন্ডিশন যিখিনি লাগু হ'ব কেইদিনমান ঠিকে থাকিব ওকে তোমালোকে এখন এক্টৰ কথা শুনিছানে ফ্রিডম টু ইনফরমেশন অ্যাক্ট শুনিছা বা ফ্রিডম অফ ইনফরমেশন অ্যাক্ট সরি Have you heard about this act? Right to Information Act 2005 এখনকে রিপ্লেস কৰিছিল এখন এতিয়া কাম নাই বাৰু এনে যা জানিব কাৰণে কৈ থৈছো কই দিক যায় বলে UPSC APSC ফুদি দিছে बच्चों को पता ही नहीं है এখন কেতিয়া ওলালে গবে না শুনাই নাই কেতিয়া হ'ব পাৰে ন কোনখন এক ৰিপ্লেস কৰিছে ওকে জানা কিটা বাৰু ভেৰি গুড ভেৰি নাইস এটা নাজানা খিনি কাৰণে কৈ দিছো ফ্রিডম অফ ইনফরমেশন অ্যাক্ট আছিলে এখনক রিপ্লেস কৰিলে বাই রাইট টু ইনফরমেশন অ্যাক্ট এখন 2002 ত আছিল ঠিক আছে বাট নাও ইটস অবসলিউট এখন কাম নাই বাট জাস্ট ফর দি সেক অফ ইনফরমেশন কৈ থৈ দিছো ঠিক আছে but this is a governance topic by the way this is not a polity topic it's a governance topic RTI Act 2005 GS paper 2 every year question থাকে every year না থাকিলে alternate year question পাবে ঠিক আছে তো চলো আজি মই ইয়াতে এন্ড কৰো UCC চাইলো UCC পাস হোক পাস হোৱাৰ পিছত UCC ডিসকাস কৰিম বাৰু UCC খনৰ ওপৰত ডিসকাস ভিডিও এটা আনিম তাৰ ওপৰত আগে পাস হৈ লওক তাৰপিছত I will bring one video proper video ঠিক আছে okay okay then bye bye thank you and please যোনখিনি নতুনকে আহিছা please do subscribe the channel okay and share কৰিবা like কৰিবা share and like for me and subscribe the channel for যাতে এনেকুৱা আপডেটস বিলাক পাই থাকা তোমালোকে fine okay thank you